By the way, ধৃতিয়ে মোক কৈছিল যে মোৰ হেণ্ডৰাইটিং লৈ তোমালোকে একো বুজি পোৱা নাই চ' চবকেইটাৰ চেম প্ৰব্লেম হৈছে নেকি বা এবছলিউটলি বুজি নোপোৱা নেকি কিয় মানে টাইপ কৰোঁতে এইটো বহুত টাইম লাগে টাইপিঙৰ প্ৰব্লেম হ'ল যে এনে ৱাৰ্ডত টাইপ নহয় কি এক্সাৰচাইজ এক্সাৰচাইজ আছে গম পাইছোঁ মানে টাইপ কি হয় তোমাৰ এইটো মেথমেটিকেল টাইপিংটো এইটো লেটেকত কৰিব লাগে মই ভাবিছিলোঁ তোমালোককো অলপ শিকাম তেতিয়া কিছু টাইপিং তোমালোকে কৰি দিবা বাট এনিৱে এই টাইপ কৰোঁতে অলপ বহুত টাইম লাগে সেইটো টাইমটো আমাৰ নাই মানে এনেকুৱা হেক্টিক হৈছে যে টাইমটো নাপাওঁ আগতে অলপ টাইম আছিল এতিয়া 5:30 এনেকুৱা 6টা বাজি যায় তাৰপিছত গৈ তাৰপিছতো মই মানে বাকী ক্লাছবিলাকৰ এছাইনমেণ্ট বনাব লাগে বা এনেকুৱা চেক কৰিব লাগে মই মানে টাইমটো এতিয়া পোৱাই নাযায় ৰাতি এনেই 2টা বাজি যায় 2-3টা ডেইলি চ' মানে অলপ ইম্পচিবল হৈ গৈছে নহ'লে ভাবিছিলোঁ টাইপ কৰিলেতো ভালেই কিতাপ হৈ যাব পিছত বাট সেইটো টাইম নাই বহুত টিচাৰ্ছৰ মানুহ আছে ফোন কৰি দিয়ে গোটেই কিতাপ টাইপিং হৈ যায় পাব্লিছো হৈ যায় তেনেকুৱা নাইতো এনিৱে চিম্পল হাৰমনিক অচিলেটাৰ তোমালোকৰ জানাই আছে ক্লাছিকেলি কি ৰাইট ধৰা কি মানে কিতাপ চিম্পল হাৰমনিক মোশ্যনটো জানা থাকিব ডেফিনেটলি স্প্ৰিঙত যেনেকুৱা হয় ধৰা ফ'ৰ্চ এপ্লাই কৰিলে এইটো ধৰা তাৰ ইকুইলিব্ৰিয়াম পজিশ্যন আছে মানে একো ফ'ৰ্চ নাই চিম্পলি বহি আছে অলপ টানি দিলে কি হ'ব এইটো অলপ এক্সপানশ্যন হ'ব এক্স ডিষ্টেঞ্চ যদি হয় এক্সট্ৰা ইকুইলিব্ৰিয়ামৰ পৰা যদি এক্স ডিষ্টেঞ্চ হয় তেতিয়া কি হয় ফ'ৰ্চটো অপজিট টু এক্স হয় এক্স এইপিনে বঢ়াইছোঁ ফ'ৰ্চ এইপিনে হয় এফ ইজ প্ৰপৰ্চনেল টু মাইনাছ এক্স ৰাইট হুকছ ল' এইটো হুকছ ল' এইটো যি ফ'ৰ্চ তাৰ কৰস্পণ্ডিং পটেঞ্চিয়েলটো কি চ' এইটো প্ৰবেবলি তোমালোকে কৰিছিলা পটেঞ্চিয়েল এনাৰ্জি কেনেকুৱা পায় ৱৰ্ক ডান যিটো হৈছে দেট ইজ ইকুৱেল টু মাইনাছ চেঞ্জ ইন পটেঞ্চিয়েল এনাৰ্জি চ' ৱৰ্ক ডান হ'ল dx চ' এইটো ফুল ৱৰ্ক ডানটো ইণ্টিগ্ৰেট কৰিব লাগিব চ' এফ চ' মাইনাছ কে এক্স ডট ডি এক্স এইটো হৈ গ'ল মাইনাছ কে এক্স ডি এক্স এণ্ড দেন ফুল ৱৰ্ক হ'ব তুমি ইণ্টিগ্ৰেশ্যন চাম 0 to x কৰিলে পাবা মাইনাছ হাফ কে এক্স স্কুৱেৰ চ' পটেঞ্চিয়েল এনাৰ্জি কিমান হ'ব প্লাছ হাফ কে এক্স স্কুৱেৰ এতিয়া চেঞ্জ ইন পটেঞ্চিয়েল এনাৰ্জি এটা পইণ্টত 0 যদি ধৰিলোঁ আমি দেন পটেঞ্চিয়েল এনাৰ্জি ইজ হাফ কে এক্স স্কুৱেৰ 0 এটা ধৰিব লাগে আমাৰ অলৱেজ এইটো ইটছ নট নেচেচাৰিলি তোমাৰ ডিফাইন কৰিব লাগে ফৰ এক্সাম্পল গ্ৰাউণ্ড লেভেলত শ্বক যদি থাকে আৰু এইচ হাইটত যদি থাকে
একচুয়ালি পোটেনশিয়াল ডিফারেন্স হল mgh, কিন্তু গ্রাউন্ড লেভেলত আমি বাই ডেফিনিশন জিরো বলি ধৰিলো। অবভিয়াছলি এনাৰ্জিৰ কোনো বাই ডেফিনেশ্যন জিৰ' নহয়। এনাৰ্জি সদায় আমাৰ এটা ডিফাৰেন্সটো মেটাৰ কৰে। এনাৰ্জিৰ ডিফাৰেন্স কিমান, এনাৰ্জিৰ ষ্টাৰ্টিং ভেলু যিকোনো হ'ব পাৰে, সেইকাৰণে এইটো ইম্পৰ্টেণ্ট নহয়, বুজিছা? এইটো আহিম আমি পইণ্টটোত, বাট আগতে কৰিলে হ'ল। ধৰা এনাৰ্জি লেভেল কেইটা আছে, অ'কে, এইটোৰ ধৰা E0, E1, E2, E3, E4, এই এনেকুৱা এনাৰ্জি লেভেলছ কেইটা আছে ধৰা। সব কেইটাৰ লগত যদি আমি কিবা এটা কনষ্টেণ্ট লগাই দিওঁ, সাম V0, সাম V0, সাম V0, সাম V0, সাম V0, একো প্ৰব্লেম নাই, ফিজিক্স চেঞ্জ নহ'ব। কাৰণ ফিজিক্স অনলি হ'ল এটা এনাৰ্জি লেভেলৰ পৰা আন এটা এনাৰ্জি লেভেলৰ ডিফাৰেন্স কিমান। চ' গ্ৰাউণ্ড লেভেলৰ তোমাৰ যদি ডিফাইন কৰা পটেনশিয়াল এনাৰ্জি হ'ল সাম কনষ্টেণ্ট W0, আৰু এইটো যদি হ'ল mgh, সেই W0টো জিৰ' ধৰিলে হ'ল। আমাৰ যেনেকুৱা ইলেক্ট্ৰষ্টেটিক্সতো আছে, ইনফিনিটিত আমি জিৰ' বুলি ধৰিলোঁ, এণ্ড তাৰ পৰা ইয়াত আনিলে কিমান লাগে। কিন্তু ইউজুৱেলি তোমালোকে চাবা এনেকুৱা টাইপৰ আছিল, সাম Q1/r - 1/r0 টাইপৰ। এইটো আমি R0 টু ইনফিনিটিত জিৰ' ধৰি এনেকুৱা ডিফাইন কৰি দিওঁ, ইনফিনিটিত জিৰ' ধৰিলেও আমাৰ জিৰ' প্লেচ, তেনেকুৱা হ'ব। চ' ইয়াতো মানে ডাষ্টাৰটো তলত থাকিলে আমি ধৰিলেও যে তাত পটেনশিয়েল এনাৰ্জি জিৰ', দেটছ আৱাৰ ষ্টাৰ্টিং পইণ্ট, এণ্ড দেন হাইট mgh। কিন্তু ন' প্ৰব্লেম যদি আমাৰ এইটো আমি যদি ধৰি লওঁ যে এইটো জিৰ' নহয়, ধৰক চাম mgh0 আৰু এইটো mgh, কাৰণ ডিফাৰেন্সটো ছেমে থাকিব। চ' এনাৰ্জিৰ স্কেল যিটো আছে, স্কেলৰ ষ্টাৰ্টিং পইণ্টটো ইম্পৰ্টেণ্ট নহয়, অ'কে? কাৰণ ধৰা এনেকুৱা যদি হয় লেভেলছ, চ' এই লেভেলৰ ইয়াত যদি এটা কিবা এটা ইলেক্ট্ৰনছ থাকে, ধৰা ইলেক্ট্ৰন যদি ইয়াত জাম্প কৰে, তাৰ যে এনাৰ্জি যিটো ৰিলিজ হ'ব সেইটো কি হ'ব, এই দুটা লেভেলৰ ডিফাৰেন্স। চ' যদি ফ্ৰিকুৱেঞ্চি চাম নিউ ফ্ৰিকুৱেঞ্চিৰ যদি ফটন ওলায় জাম্প কৰিলে, চ' h-nu যিটো হ'ব সেইটো ইকুৱেল টু কি হ'ব, এই দুটা লেভেলৰ মাজত ডিফাৰেন্স। চ' E1 প্লাছ V0 মাইনাছ E0 মাইনাছ V0 ইজ ষ্টিল E1 মাইনাছ E0, বুজিছা? দেট ইজ ফিজিক্স। তুমি কেনেকুৱা অবজাৰ্ভ কৰিবা ইলেক্ট্ৰনৰ গ্ৰাউণ্ড ষ্টেটৰ সঁচাকৈ এনাৰ্জি এক্সেক্টলি কিমান, দেটছ নট দ্য পইণ্ট, অ'কে? চ' এইটো প্লাছ কি আছে, চব কেইটাৰ লগত ছেইম কনষ্টেণ্ট প্লাছ হৈ আছে। চ' দেট ইজ নট ফিজিকেল, আমি এইটো নধৰিলেও হ'ব। চ' এইটো পইণ্ট ইয়াত আহিব। চ' পটেনশিয়েল, চিম্পল হাৰ্মনিক পটেনশিয়েল আমাৰ শ্ৰোডিংগাৰ ইকুৱেশ্যনত কি লাগে, ফ'ৰ্চ নালাগে, পটেনশিয়েলি লাগে। চ' Vx2 এনেকুৱা সাম হাফ kx2 or let's say half m omega square x square, right? Omega equal to কি আছিল, square root of k by m। কৰিছা এইটো মনত থাকিব লাগিব, মানে এনেকুৱা প্ৰব্লেম আহে। চ' স্প্ৰিং কনষ্টেণ্ট যদি k হয়, মাছ যদি হয় ব্লকটোৰ, দেন ফ্ৰিকুৱেঞ্চি, এংগুলাৰ ফ্ৰিকুৱেঞ্চি ওমেগা হ'ল square root of k over m, অ'কে? আৰু ফ্ৰিকুৱেঞ্চি হ'ব 2π, এটা লাগি যাব, অ'কে? দিছ নাও পইণ্ট ইজ, এইটো মানে কি, প্লট কৰিলে কি পাবা, এটা বেচিকেলি কেনেকুৱা শ্বেপ হ'ব কোৱাচোন, ষ্টেণ্ডাৰ্ড শ্বেপ কেনেকুৱা শ্বেপ হ'ব পটেনশিয়েলটোৰ? y equal to x, y equal to mx square, কিহৰ ফৰ্মুলা এইটো? y equal to ax square, কিহৰ? প্যাৰাবোলা, yes। তো এটা প্যাৰাবলিক হ'ব, আৰু x 0 0 হ'ব, চ' ৰাইট এনেকুৱা শ্বেপৰ হ'ব। But point is, এনেকুৱা really simple harmonic, এইটো হ'ল simple harmonic, forever চলি থাকে টাইপ অফ মোশ্যন, যেটো ৰিয়েল লাইফত আমাৰ নহয় ইউজুৱেলি। ৰিয়েল লাইফত তেতিয়া এটা ইউজফুলনেছটো কি, কিয় আমি এইটো চল্ভ কৰিম কোৱাণ্টাম মেকানিক্সত, হোৱাটছ দ্য পইণ্ট? ৰিয়েলিটিত যদি এইটো অকাৰে নকৰে, এনেকুৱা যদি এটাও পটেনশিয়েল সঁচাকৈ নাথাকে, তেতিয়া ইউজ কৰি লাভ কি?
right? Hopefully yes. So মানে but in general potential ধৰা real potential কেনেকুৱা হ'ব তেতিয়া? Real potential some sort of এটা shaper হ'ব, right? In general লাকিছো anything like that or আরো কেইটা আছে মিনিমা slightly more complicated টাইপৰ হ'ব পাৰে or maybe just like this parabola নহয় এইটো কিন্তু but so basically this is what this is vx some vx let's call this ux potential or this x আমি যিকোনো এটা সো মিনিমা কেইটা আছে কত কেইটা মিনিমা আছে রাইট এটো এটা ফাংশন প্লট কৰিছো ফাংশনৰ কি থাকে মিনিমাম থাকে ইয়াত এটা মিনিমাম আছে তাতে এটা মিনিমাম আছে তাতে এটা মিনিমাম আছে ইয়াত ম্যাক্সিমাম আছে এনেকুৱা আছে লেটস সে আমাৰ এই মিনিমামটোত আমি ইন্টারেস্টেড এই মিনিমামটো কত আছে লেটস সে x x নটত আছে x x নটত মিনিমামটো আছে এতিয়া এক্সপানশন তোমালোকে জানা যে টেলার এক্সপানশন আমি অলওয়েজ কি হয় এটা পয়েন্টৰ এৰাউণ্ডত পাইছা নেকি তোমালোকে যিকোনো পয়েন্টৰ এৰাউণ্ডত এটা ফাংশনক কেনেকৈ এক্সপান্ড কৰে ম্যাথমেটিক্যাল ফিজিক্স টেলর কেনেকুৱা থাকে ধৰা যদি যিকোনো এটা ফাংশন fx আছে তার যিকোনো একটা পয়েন্ট x নট এইটো মিনিমামও হ'ব পাৰে বাট এনি পয়েন্ট নট মিনিমাম যত এইটো এটা ফাইনাইট ভ্যালু আছে সো লেট মি সে সাম আদার পয়েন্ট কিবা এটা পয়েন্ট আছে এইটো ফাংশনই নহয় সাম আদার ফাংশন লেটস সে তার x1 এর অ্যারাউন্ডত কেনেকুৱা ফাংশনটো এইটো আমি চাম সো যদি x নট হয় ইয়াৰ অ্যারাউন্ডত এই জাস্ট স্মল প্লেস ইন দিস রিজন কেনেকুৱা টাইপৰ হয় সো ফর এক্সাম্পল sin x near x equal to 0 কেনেকুৱা হয় almost very small x or কাৰণে কি হয় sin x right so very small x or কাৰণে sin x on নিচিনা linear তেনেকুৱা আৰু different function হ'ব sin x by x যদি হয় very close to 0 to 1 on নিচিনা constant on নিচিনা flat হয় তেনেকুৱা টাইপৰ so in that similar আমি যিকোনো এটা পয়েন্ট লৈ তাৰ এৰাউণ্ডত x = 0 কিয় sin x আৰু বেলেগ এটা পয়েন্ট এৰাউণ্ড π/2 কেনেকুৱা হয় চাব পাৰো আমি ৰাইট সো those are called Taylor expansion যিকোনো এটা পয়েন্টত আমি ইন্টারেস্টেড ফাংশনটো এনে অল ওভার কেনেকুৱা আছে আমি ইন্টারেস্টেড নহয় অল ওভার ফাংশনটো কেনেকুৱা সাম কমপ্লিকেটেড শেপ হ'ব আৰু এই ৰিজনত ইয়াত কেনেকুৱা এটা ঠিক আছে absolutely x not equal to মানে x equal to x not of কেনেকুৱা এটা পয়েন্ট জাস্ট তাতে এটা স্ট্রেট লাইনৰ নিচিনাই হ'ব obviously right exactly at x equal to x not কি হ'ব ফাংশনটো তাত জাস্ট এটা পয়েন্ট ধৰিলে বেসিক্যালি এটা লাইন পাস হ'ব স্ট্রেট লাইন কনস্ট্যান্ট সাম ভি নট কিন্তু তাৰ অলপ ওচৰত গেলে কিবা কার্ভেচাৰটো স্লাইটলি আহিব হয়নে আৰু সিমিলারলি আমি যে সারফেসত আছো আমি তো বেসিক্যালি যিকোনো এটা পয়েন্ট লৈছো লৈ আৰ্থৰ কাৰ্ভেচাৰটো কেনেকুৱা আহিছে ফ্লেট ৰাইট ইয়াত আৰ্থৰ কাৰ্ভেচাৰৰ ফাংশনটো কেনেকুৱা মেইন আৰ্থৰ ফাংশনটো কেনেকুৱা এটা ৰাউণ্ড টাইপৰ কিন্তু ইয়াত কেনেকুৱা দেখা পাইছো ফ্লেট ল্যান্ডৰ নিচিনা আৰু অলপ দূৰত যদি তুমি যোৱা দুই ডিৰেকশ্যনত মেবি স্লাইটলি এনেকুৱা কাৰ্ভ আহিব কাৰ্ভেচাৰটো আহিব সো স্লাইড অলপ কাৰ্ভেচাৰ নেচাৰটো লৈ ইয়াৰ এৰাউণ্ডে আমি চাই আছো কেনেকুৱা হয় এটা ফাংশন সো ইন জেনাৰেল এনি ফাংশন এক্স কিবা এটা স্পেশাল যিকোনো এটা পয়েন্টত যত আমি ইন্টারেস্টেড লেটস সে x নট চালে ফাংশনটো কেনেকুৱা হয় fx equal to প্ৰথমে হয় fx নট ফাংশনটোৰ ভ্যালু এট দ্যাট পয়েন্ট প্লাস del f over del x at x equal to x naught x minus x naught plus 1 over 2 factorial del square f over del x square at x equal to x naught into x minus x naught or square and so on. এনেকুৱা third derivative hobo x cube hobo not to
এক্স নটৰ এৰাউণ্ডত মানে এই এক্স নটৰ অলপ কাষত ইয়াতে চাই আছোঁ দেন এক্স মাইনাছ এক্স নটটো কি হ'ব সৰু হ'ব কাৰণ এক্স মানে কি চোৱা এক্স নট ইয়াত এনি এক্স মানে হ'ল এই ওচৰত কিবা এটা পইণ্ট তো এক্স মাইনাছ এক্স নট ইজ এ স্মল নাম্বাৰ হয়নে স্মল নাম্বাৰ যদি হয় স্কোৱাৰ কৰিলে আৰু সৰু হ'ব কিউব কৰিলে আৰু সৰু হ'ব তাৰমানে এই টাৰ্মটো মষ্ট ইম্পৰ্টেণ্ট দেন দিছ টাৰ্ম ইজ নেক্সট মষ্ট ইম্পৰ্টেণ্ট দেন দিছ টাৰ্ম ইজ নেক্সট মষ্ট ইম্পৰ্টেণ্ট তাৰপিছত এনেকুৱা নেগলিজিবল হৈ গৈ আছে এইটো চবতকৈ ডাঙৰ হ'ব এইটো লেছ ইম্পৰ্টেণ্ট ইণ্টাৰেষ্টিংলি এনি ফাংচন এনি পইণ্টৰ এৰাউণ্ডত নাইচ ফাংচন যদি হয় আৰু পইণ্টটো যদি নাইচ হয় ডেঞ্জাৰাছ পইণ্ট নহয় অবভিয়াছলি 1/r at r equal to 0 so এইটো এটা ডেঞ্জাৰাছ পইণ্ট ঠিক আছে তেনেকুৱা নহয় নাইচ পইণ্ট আছে তেতিয়া আমি অলৱেজ এইটো লিখিব পাৰোঁ ইনফিনিট এটা চিৰিজ এণ্ড দেন আমি অফক'ৰ্ছ হায়াৰ অৰ্ডাৰ টাৰ্ম নেগলেক্ট কৰিব পাৰোঁ বাট আমাৰ নেগলেক্ট কৰাৰ এটা ষ্টাইল আছে সদায় চাবা যে আপ টু ইণ্টাৰেষ্টিং পইণ্ট আমি ল'ব লাগিব তাৰ পিছৰবিলাক আমি নেগলেক্ট কৰি দিওঁ ৰাইট বিগেষ্ট টাৰ্ম আমি লওঁ বাট ধৰা আমি এইটো লৈ এৰি দিলোঁ বাকীকেইটা তো নাথিং ইণ্টাৰেষ্টিং ইন দিছ ইয়াততো এক্স ডিপেণ্ডেঞ্চে নাই আছে নেকি এফ এট এক্স নট কিবা এটা 3-4 চাম ভেলিউ হ'ব বহালে এইটো কি আহিব এটা নাম্বাৰ আহিব এক্স ডিপেণ্ডেঞ্চে নাই চ' জাষ্ট এইটো ৰাখিলে অফক'ৰ্ছ এইটো বিগেষ্ট বাট ইণ্টাৰেষ্টিং নাথিং উইল হেপেন চ' আমাৰ নেক্সট টাৰ্মত এটলিষ্ট যাব লাগিব ইয়াত এক্স আছে য়েছ এক্স আছে বাট দেৰ ইজ এ প্ৰব্লেম এনি ফাংচনৰ কাৰণে এনি পইণ্টৰ কাৰণে ফাইন বাট এই এক্স নটটো যদি সেই ফাংচনটোৰ মিনিমা হৈ যায় দেন দেৰ ইজ এ প্ৰব্লেম মিনিমা মানে কি কেনেকুৱা ডিফাইন কৰে মিনিমা মেথমেটিকেলি কি হয় ডেৰিভেটিভ কি হয় 0 তাৰ মানে কি এক্স নটটো যদি মিনিমাম হৈ যায় এর এক্স ইকুয়াল টু এক্স নট ডেরিভেটিভ 0 হৈ যাব দেন এই টার্মটো যেটো আমি ভাবিছিলো লম নেক্সট ইন্টারেস্টিং এই টার্মটোই নাই দেন আমি কি কৰিব লাগিব নেক্সট টার্মটো চাব লাগিব দেন ওকে দিস ওয়ান ইজ অফ কোর্স নট 0 তোমালোকৰ জানা আছে কারণ মিনিমা কেনেকুৱা ডিফাইন কৰে নাও দ্য কোয়েশ্চন ইজ মিনিমা কোনটো হ'ব সেকেন্ড ডেরিভেটিভ পজিটিভ হ'ব লাগিব সো নন 0 অফ কোর্স এন্ড ইট ইজ পজিটিভ সো দেন এইটো ৰাখি বাকি x minus x naught square রাখি বাকিবিলাক আমি we neglect you can neglect যদি negligible নহয় আমি x টো আৰু সৰু কৰি লম যাতে এটা still negligible হয় মানে আমি really close চাই আছো যদি x cube টার্ম negligible নহয় আমি x টো আৰু ওচৰত লৈ আহিম হৈ যাব তেতিয়া ওকে সো the point is এতিয়া চোৱা যদি এতিয়া আমাৰ এই vx ফাংচন টো হয় so itu in general kintu any potential ami mention kora nai fx or form ki vx or form ki ekko mention kora nai then vx is some vx naught plus tomar del v by del x exactly at x equal to x naught x minus x naught plus 1/2 factorial del square v over del x square is equal to x naught plus x minus x naught square plus blah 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 পাৰি আছে now this one is identically 0 যদি তুমি x point to tar minima লৈ লোৱা x not to ইয়াত ললে obviously to 0 নহব in that case তুমি এই টার্মটো নেগলেক্ট কৰি আমি জাস্ট এইটো লৈ কাম কৰিব পাৰো fine but if you take the minima then this term is 0 okay so এই টার্মটো গল থাকি গল হেইটো বাকি টার্ম বিলাক negligible so we can work with just this okay so idea del square is a del 2v del square no del 2v del x2 যেটো আছে এর x equal to x naught কিবা এটা ডেরিভেটিভ ললে তো তুমি ইয়াত পাবা and that will be again a number constant number and del v del x আহিব x or function and then you put x equal to x naught and then it becomes some number right it will a constant number hoy jabo x naught y le let's call that k so half into k and then amar ki ase x minus x naught or square right this is it this is our function now x naught obviously 0 th nohoy but ami jodi amar coordinate system to shift kori diu
আমার অরিজিনটো যদি তাত লৈ যাওঁ আমি উই আর অলওয়েজ অ্যালাউড টু ডু দ্যাট রাইট আমি ইয়াত 0 ডিফাইন কৰিম আমাৰ প্ৰবলেম নাই ইটস আপ টু আস কোঅর্ডিনেট আমি ক'ত লিখিম এইটো আমাৰ ওপৰত তেতিয়া আমাৰ x0 পইণ্টটো কি হৈ গ'ল 0 পইণ্ট 0 এৰাউণ্ডে যেতিয়া প্ৰথমে আঁকিবা তেতিয়া অবভিয়াছলি মিনিমামটো ক'তবা দূৰত থাকিব দেন x0 ইজ সাম পইণ্ট 3 4 কিবা এটা পইণ্ট দেন ওকে আমাৰ কাৰণে ভাল হ'ব যদি আমাৰ কোঅৰ্ডিনেটৰ 0টো সেই মিনিমাৰ ওপৰত লৈ যাওঁ তো লৈ গ'লো ৰাইট কৰিব পাৰোঁ তো এইটো কনফিউজন থাকিলে কোৱা কিয় নোৱাৰোঁ কোঅৰ্ডিনেট সিস্টেমটো আমাক দিয়ে নেকি নে আমি নিজে ডিফাইন কৰোঁ নিজে কৰোঁ সো আমি ক'ত আমাৰ অৰিজিন বহাম এইটো আমাৰ ওপৰত ৰাইট এই x0 টো য'ত আছে তাত লৈ গৈ বহালে x0 টো x ইকুয়াল টু 0 হৈ গ'ল তাৰ মানে x0 ইকুয়াল টু 0 কৰিলে then x0 becomes 0 this becomes 0 so vx is now v of 0 plus half kx square right now v of 0 is a constant something so eto ami v0 likhi disu eta constant number okay and এনেকুৱা কনস্ট্যান্ট যদি থাকে পটেনশিয়ালত হেইটো আমাৰ এনাৰ্জিত গৈ কনস্ট্যান্ট হৈ এড হৈ যায় উইল প্ৰুভ দ্যাট আৰু এনাৰ্জিৰ লগত যেটো সব লেভেলৰ লগত কনস্ট্যান্ট হৈ এড হয় অলপ আগত আমি দেখা পাইছো ইট হ্যাজ নো ইম্প্যাক্ট অন ফিজিক্স ইট ডাজ নট চেঞ্জ এনিথিং জাস্ট লাইক এটা কোঅৰ্ডিনেট শিফটৰ নিচিনা যেনেকৈ আমি x ৰ আমাৰ 0 ৰ পৰা আমি x0 ত লৈ গৈছো কোঅৰ্ডিনেট এই vx ৰ ভ্যালুটো তুমি শিফট কৰি তাৰ 0 লেভেলটো কৈ দিবা v0 is our 0 level then we are done actually we can do that কিয় আমি পাৰো Schrödinger equation to time independent লিখিলে গম পাবা so h psi equal to কি হয় e psi হয় right এনেকুৱা যদি এটা v0 টার্ম হুমাই যায় then it's nothing but h plus some v0 হৈ গ'ল constant number times psi তেতিয়া এটো কি হ'ব বেসিক্যালি একটো যদি কৰা তুমি এটো দি প্ৰথম হ'ব h psi plus v0 psi so h psi এর কারণে e psi আহিব plus v0 psi so this is equal to e plus v0 psi so সব কেইটা লেভেল সোয়া v0 এড হৈ যাব এতিয়া e1 e2 e3 e4 সব কেইটা লগত v0 হুমাই গৈছে that we can completely ignore and then we can put v0 equal to 0 eto redefine is vx minus v0 to ami notun vx likhi dim bujhisa and heto amar potential hobo eto just amar 0 level and that means you can neglect this to swa eto ki hol in general kintu eta ami ux function loisil vx eto half kx square neki sin x neki e to the power x ki e to the power minus x square ekho khoa nai kintu it's some general function কিন্তু তার এটা মিনিমা থাকিব লাগিব হেই মিনিমার ওচৰত it takes the form of half kx square তার মানে যিকোনো পটেনশিয়ালৰ মিনিমাৰ এৰাউণ্ডত it looks like a simple harmonic oscillator parabolic so parabolic যদি হয় it's a simple harmonic oscillator and that's why আমাৰ simple harmonic oscillator ইমান important যে যিকোনো পটেনশিয়ালৰ মিনিমাৰ এৰাউণ্ডত it becomes simple harmonic oscillator বিশেষকে তোমালোকে সলিড স্টেট ফিজিক্স পঢ়ি আছা ক্রনিক পেনি মডেল ফডেল হৈছে নেকি বা ফোনন্স হৈছে নেকি ওয়ান ডিমেনশনাল চেইন তার ভাইব্রেশনস কি একে আছে সো তাত কেনেকুৱা আছে তুমি চাবা এনেকুৱা নিউক্লিয়াস বিলাক আছে রাইট ধরা ওয়ান ডিমেনশনাল সো এটাই চেইন আছে লেটিস এটা সো এই দুটার মাজত কেনেকুৱা টাইপৰ একচুয়ালি পটেনশিয়াল থাকে তোমাৰ এনেকুৱা x ধৰি লোৱা দুটাৰ মাজৰ ডিসটেন্স ঠিক আছে চেঞ্জ হ'ব পাৰে যেতিয়া বহুত দূৰত থাকিব দুটাৰ মাজত একো অ্যাট্ৰাকশন নাই বা রিপালশন নাই বহুত দূৰত আছে সো দ্যাট মিন্স পটেনশিয়াল কি হ'ব 0 0 0 0 0 দেন যেতিয়া বহুত ওচৰত অলপ ওচৰত আহিব বেসিক্যালি কেনেকুৱা থাকে ইয়াত তো কিবা এটা ক্লাউড আছে ইলেক্ট্ৰনৰ
প্ৰথমে কি হ'ব এইটো নিউক্লিয়াছে ইলেক্ট্ৰন ক্লাউডত টানিব এইটোৰ পটেনশিয়েল এই ইলেক্ট্ৰন ক্লাউডত টানিব এট দ্যাট পইণ্ট পটেনশিয়েল এট্ৰাক্টিভ হ'ব এট্ৰাক্টিভ মানে কি হ'ল তলনাইমনি নেগেটিভ এট্ৰাক্টিভ হৈ আছে আপ টু এ পইণ্ট দেন বেছি ওচৰত আহি যাব দেন কি হ'ব এট্ৰাকশ্যনটো মেক্সিমাম হ'ব তাৰ পিছত যদি প্ৰেছ কৰা এই ক্লাউডত লাগি যাব এণ্ড ৰিপালচন ষ্টাৰ্ট হ'ব দুটা ইলেক্ট্ৰনৰ এণ্ড এই দুটা নিউক্লিয়াছৰ দেন তোমাৰ পটেনশিয়েলটো বাঢ়া ষ্টাৰ্ট হ'ব ৰিপালচন মানে হৈ এটা পইণ্টত ইনফিনিট কাৰণ আৰু তুমি লৈ যাব নোৱাৰা দুটা এটম যিমান তুমি ফ'ৰ্চ দিয়া জইন নহ'ব ৰাইট ইনফিনিট পটেনশিয়েল হৈ যাব চ' এনেকুৱা টাইপৰ হয় তোমাৰ একচুৱেলি পটেনশিয়েল ৰিয়েলিটিত লেটিছৰ কিন্তু তুমি চাবা লেটিছৰ ছাৰে যদি কৰি আছে চল্ভ পটেনশিয়েলটো স্প্ৰিং ধৰি ল'ব স্প্ৰিং ধৰিছে ৱাই স্প্ৰিঙৰ নিচিনা ৱাই কিয় স্প্ৰিং ধৰিছে সুধিছা নেকি কিয় সুধিব লাগিছিল স্প্ৰিং থাকে নেকি দুটা আইটমৰ মাজত স্প্ৰিংটো নাথাকে ছাৰে কৈছে নিশ্চয় তোমালোকে ইগন'ৰ কৰিছা স্প্ৰিং নাথাকে কিন্তু তোমালোকে সুধিব লাগে স্প্ৰিংটো নাথাকে এনেকুৱা কোলম্বৰ ইলেক্ট্ৰষ্টেটিক টাইপৰ পটেনশিয়েল থাকে কমপ্লিকেটেড বাট এই এৰাউণ্ডে চোৱা এতিয়া তোমালোকে আনচাৰ দিব পাৰা এইটো হ'ল তাৰ কি ইকুইলিব্ৰিয়াম পজিশ্যন মিনিমাম এইটো চ' মিনিমামৰ এৰাউণ্ডত এক্সপাণ্ড কৰিলে ইয়াত কি হ'ব এইটো হাফ কে এক্স স্কুৱেৰ টাইপ হ'ব চ' ইয়াৰ এৰাউণ্ডে পেৰাবলিক হৈ যাব এণ্ড হাফ কে এক্স স্কুৱেৰ মানে হ'ল স্প্ৰিঙৰ পটেনশিয়েল এণ্ড দ্যাটছ ৱাই স্প্ৰিং আমি এজিউম কৰিব পাৰোঁ যদি আমি এই এক্স নটৰ মিনিমামৰ ওচৰত থাকোঁ বেছি ভাইব্ৰেশ্যন ষ্টাৰ্ট কৰিলে এইটো নহ'ব কিন্তু বেছি দূৰত যাবা এইটো আৰু তোমাৰ হাফ কে এক্স স্কুৱেৰ নাথাকে এনেকুৱা শ্বেপ হৈ যাব দ্যাটছ ৱাই ইয়াত ভেলিড নহ'ব আনচাৰটো আৰু ইয়াত মানে কি তুমি বহুত ফ'ৰ্চ দি আছা লেটিছত এইটো লাইট ভাইব্ৰেশ্যন হ'ব লাগিব স্মল অচিলেশ্যনছ মানে তুমি ইকুইলিব্ৰিয়ামত আছে এটম দুটা অলপ মানে তাৰ ওচৰত এনেকুৱা কৰি আছে বেছি এনেকুৱা কৰিছা মানে আমি এই ৰিজনত আহি গৈছোঁ এক্স বহুত দূৰত আহি গৈছে বেছি ষ্ট্ৰেচ কৰিছা ঠিক আছে ইভেন পেণ্ডুলাম আমি কিন্তু চিম্পল হাৰ্মনিক অচিলেশ্যন কেতিয়া কনচিডাৰ কৰোঁ যেতিয়া এংগল সৰু হয় থিটা মাষ্ট বি স্মল চাবা নহ'লে কিন্তু চাইন থিটা কছ থিটা সোমাই আছে চাইন থিটাটো থিটা তেতিয়াই হয় যেতিয়া থিটা স্মল চ' সেই থিটা স্মল মানে কি আমি ইকুইলিব্ৰিয়াম পজিশ্যন এইটো আছোঁ এইটোৰ ওচৰত অচিলেট কৰি আছোঁ অনলি দেন থিটা আহি যায় দেন ইট বিকাম চিম্পল হাৰ্মনিক ত' চিমিলাৰলি ইয়াত সেইকাৰণে মানে চলিডত স্প্ৰিং বুলি ধৰি লয় বাট অনলি ফৰ স্মল অচিলেশ্যন বিগ অচিলেশ্যন হ'লে এনেকুৱা স্প্ৰিং আৰু ধৰিব নোৱাৰোঁ মাছ কমপ্লিকেটেড ফুল এনেকুৱা পটেনশিয়েল ধৰিব লাগিব কৰিব লাগিব বাট স্মল এনাৰ্জি স্মল অচিলেশ্যন লাইফ ইজ চিম্পল হাৰ্মনিক সেইকাৰণে ধৰি আমি মানে কৰোঁ ঠিক আছে চ' আমাৰ পটেনশিয়েলটো হ'ল বি এক্স ইকুৱেল টু হাফ কে এক্স স্কুৱেৰ এণ্ড দেন তাৰপিছত কি কৰিব লাগিব তোমালোকৰ জানাই আছে কি কৰিব লাগিব কোৱাচোন কুৱেশ্যন ইটাৰ্নেল কুৱেশ্যন হ'ল যে আইদাৰ ফুল ৱেভ ফাংচনটো কি হ'ব ৱেভ ফাংচনটো আমাৰ ফাৰ্ষ্ট কুৱেশ্যন কাৰণ ৱেভ ফাংচনৰ পৰা আমি পাম তাৰ মমেণ্টামৰ এক্সপেক্টেশ্যন কি এনাৰ্জি এক্সপেক্টেশ্যন কি পজিশ্যনৰ এক্সপেক্টেশ্যন কি আৰু যিবিলাক কুৱেশ্যন আহিব পাৰে বাট এভৰিথিং কামছ ফ্ৰম চাই চ' এভৰিথিং কামছ ফ্ৰম চাই এক্স টি উইচ ইজ তোমাৰ টাইম ডিপেণ্ডেণ্ট শ্ৰডিংগাৰ ইকুৱেশ্যনৰ সলিউশ্যন দেট ইজ দ্য কুৱেশ্যন Vx2 প্লাছ হৈ যাব কিহৰ লগত কিহৰ লগত yes total energy t plus v so t কি আছিল px square by 2m plus half kx square এইটো হ'ল আমাৰ ক্লাছিকেল হেমিল্টনিয়ান এনাৰ্জি অপাৰেটৰ এইটো কি কৰিব লাগিব কোৱান্টামৰ কাৰণে অপাৰেটৰ হৈ যাব প্লাস হাফ কে এক্স স্কোয়ার তো অবভিয়াসলি হাফ কে এক্স স্কোয়ার থাকিব না এক্স আমি এক্স ধরিলো দ্যাটস ইট হ্যামিল্টনিয়ান পাইছা
নেক্সট ষ্টেপ কি টাইম ইণ্ডিপেণ্ডেণ্ট কি কৰিব লাগিব সলিউশন কৰিব লাগিব নেক্সট হল টাইম ইণ্ডিপেণ্ডেণ্ট শ্ৰোডিংগাৰ ইকুৱেশ্যন সলিউশন তাৰমানে দিছ h psi x equal to e psi x এইটো সলভ কৰিব লাগিব and then next step হ'ব সলিউশন বিলাক আমি পাম কিবা psi 1 psi 2 psi 3 বিলাক আহিব এইবিলাকৰ মিক্স কৰি তাৰ লগত e to the power I et by h cross লগাই ent by h cross লগাই আমি ফুল সলিউশন পাম বাট এই স্টেপটো আমাৰ দ্য মোস্ট চ্যালেঞ্জিং স্টেপ এই স্টেপটোই চ্যালেঞ্জিং থাকে বাকি সিম্পল okay so let's do this step okay particle in a box but free particle but particle in a circle is সব কেইটাত বহুত ইজি আছিল v2 0 আছিল right being আছিল so আমাৰ শ্ৰোডিংগাৰ ইকুৱেশ্যনটো হৈ গৈছিল জাস্ট ৱেভ ইকুৱেশ্যনৰ নিচিনা সলিউশন অলৰেডি জানাই আছে কৰি দিছো এতিয়া লাইফ ইমান সিম্পল নহয় লাইফত অলপ প্ৰবলেমছ আহিছে আৰু এনিৱে জাস্ট এটা ভেৰিয়েবল আছে so that ddx লিখিলে হ'ব ইয়াত আৰু পাৰ্শিয়াল লিখি লাভ নাই okay this equation now obviously তোমালোকৰ ম্যাথমেটিশিয়ানৰ নিচিনা এটো সলভ কৰিব নালাগে কি কৰিব লাগিব ম্যাথমেটিশিয়ানসে অলৰেডি বহুত কেইটা স্ট্যান্ডাৰ্ড ডিফাৰেনশিয়েল ইকুৱেশ্যন সলভ কৰি গৈছে মানে স্ট্যান্ডার্ড মানে কি স্টার্ট কৰিছিল এইটো মই এইটো সলভ কৰিম এইটো সলভ কৰা হোৱা নাই সো এইটো মই কৰিম বুলি ভাবিছে কিবা এজনে ধৰা लाग्रांजे ভাবিছে বা জেকবিয়ে ভাবিছে বা লিজেন্ডাৰে ভাবিছে নিজৰ নিজৰ এটা সলভ কৰিছে আৰু হেতুৰ নাম সলিউশন বিলাকৰ নাম আৰু ইকুৱেশ্যনৰ নাম নিজৰ নামে হৈ গৈছে সো ইউজুয়ালি কি হয় ডাইৰেক্টলি ইকুৱেশ্যন এনেকুৱা চালে গম পোৱা নাযায় যে এইটো স্ট্যান্ডার্ড নেকি ধৰা ফ্ৰী পাৰ্টিকলত যেতিয়া আছিল সিমিলাৰলি কি আছিল h কাট স্কয়াৰ বাই 2m e স্কয়াৰ psi dx স্কয়াৰ ইকুৱেল টু আছিল তোমাৰ e psi সো ইটো ইমিডিয়েটলি এনেকুৱা চালে গম পোৱা নাযায় যে এইটো স্ট্যান্ডার্ড ৱেভ ইকুৱেশ্যন বাট এট লিষ্ট এনেকুৱা লৈ গৈ this equal to k square বহালে then আমাৰ আহে d square psi over dx square equal to sum k square psi and then আমাৰ অলপ গেছ কৰিলে আহে ওকে psi টু যদি আমি x ধৰো আৰু x যদি t ধৰো then this is আমাৰ x and then এইটো সাম ধৰা some other k তেনেকুৱা হলে এইটো কি acceleration হয় না এইটো acceleration proportional to minus distance oh this is Hooke's law তেনেকুৱা টাইপৰ আমি দেন আমাৰ স্ট্যান্ডার্ড হারমনিক অসিলেটর সলিউশন দি হ'ব সরি হারমনিক অসিলেশনৰ হ'ব বুলি আমি কিবা কিবি কৰিছো সলিউশনটো জানা আছে so that's why আমাৰ স্ট্যান্ডার্ড এটা ফর্মত লৈ যাব লাগে in this case এটা স্ট্যান্ডার্ড আমি ইনভেন্ট কৰিব নালাগে এইটো সাম ম্যানিপুলেশন কৰিলে যি ইকুৱেশ্যনটো যায় হেতু হল Harmonic's differential equation. So our Harmonic differential equation or formot loi jabo lagibo then life will be simple. Okay? So x bilak kiba rename koribo lagibo. Okay, prothomoto ami olop standard formot likhilu etu. K to m omega square likhile better on q tumar simple harmonic oscillation of obviously frequency to more এটা কমন বস্তু rather than spring constant directly measure কৰিব নোৱাৰো directly আমি frequency easily measure কৰিব পাৰো কিবা কিবি মেথড ইউজ কৰি but more easy কি হ'ব oscillate কৰাই দিয়া and then time period to calculate কৰা mass তোমাৰ জানা আছে so square root of k by m কৰি তাৰ frequency বহাই দিলে k2 পাই যাবা right এনেকুৱা কৰিছা তোমালোকে probably k calculation আছে or in case of pendulum g calculation ase square root of l by g
সো ইয়াত হল আমাৰ সেইকাৰণে m omega square লিখি দিছো কাৰণ k equal to m omega square. It's more natural here. Okay, now এইবিলাক এইপিনে লৈ গ'লে স্কোয়ার চাই dx square মাইনাস হ'ব ইয়াত হাফ যাব m square হ'ব h cot square তলত আহিব so m omega over h cross square হ'ব ইয়াত and then x square হ'ব চাই then এইটো এইপিনে যাব minus 2me over h cross square চাই right এইটো হ'ব now all of redefinition ধৰা আমি এনে ওকে ধৰি ল'ব পাৰোঁ যে m omega x h সব ভিতৰত ঢুকাই স্কোয়াৰ কৰিলে হয় বা পিছত গৈ সিম্পল ফৰ্ম নিদিয়ে বেষ্ট সিম্পল ফৰ্ম আহে যদি আমি ধৰোঁ সাম y equal to ধৰা m omega by h cross into x square root obviously এইটো স্কোয়ার কৰিলে x square হ'ব but ইয়াত এইটো স্কোয়ার নহয় so কিয় নহব কিয় এইটো ললে ভাল হ'ব অলপ পিছত গম পাব সো তোমালোকৰ যদি এইটো ভাল নালাগে বেলেগ কিবা সিম্বল দিলেও হ'ব কি আছে আমাৰ হাতত কাই আছে or ভেৰিয়েবল বেছি নাই ওয়াইফাই দিব নোৱাৰো ওয়াই দিলে লাগিব যেন ওয়াই ডিমেনশন আহি গৈছে এইটোই ঠিক আছে আৰু দুই তিনিটা যদি এনে বাঢ়ি যায় প্ৰবলেম নাই okay all right এইটো জিতাই মানে লোৱাৰ কেস okay so let's say this এইটো যদি হয় then আমাৰ ডেৰিভেটিভ বিলাকতো বহাব লাগিব so ddx বিলাক dd যাই হ'ব লাগিব যাই এইটো জিতা নহয় তো কি হ'ব তুমি যদি dd যাই কৰা তাৰ মানে বেসিক্যালি কি হ'ব এইটো dd যাই dযাই dx right chain rule apply কৰিলে এনেকুৱা হয় তো dযাই dx কি এইটো so তাৰ মানে সিঙ্গল ডেরিভেটিভ টু হৈ যাব this m omega by h cross dd যাই similarly যদি d2 dযাই 2 কৰা then এইটো স্কয়ার হ'ব so m omega by h cross d2 dযাই 2 ঠিক আছে এতিয়ালৈকে ক্লিয়ার আমি কিয় কৰি আছো কাৰণ এইটো আমি এনেকুৱা যদি ভেৰিয়েবল চেঞ্জ কৰো দেন ইকুৱেশ্যনটো অলপ সিম্পলাৰ ফৰ্মত আহিব আৰু এইটো এক্স্যাক্টলি হাৰ্মাইটে যি ইকুৱেশ্যন সলভ কৰিছিল সেই ইকুৱেশ্যনৰ ফৰ্মেটত আহি যাব তাত লৈ আহিলে আমাৰ প্ৰবলেম সলভ তেতিয়া আমি কি কম এইটো হাৰ্মাইটছ ইকুৱেশ্যন সো হাৰ্মাইটে যে সলভ কৰি যে সলিউশন দিছিল এইটো আমি ডাইৰেক্টলি ইউজ কৰিম আমাৰ সলভ কৰিব নালাগে okay but we will do actually we will solve আমি ইমান এলেহুৱা নহয় so কি okay good so basically বহাইলে কি পাম আমি ইকুৱেশ্যনটো কি হ'ব চোৱাচোন তোমালোকে অলপ কৰা আমাৰ এই বস্তুটো আহি ইয়াত বহিব লাগিব dx স্কয়ার সরি কি কৰিছো দুটা ডিজাই হৈ গৈছে শিট ৰবা which side of ডিজাই হলে তো নহব ddx2 equal to কি এইটো হ'ব লাগিব কাৰণ আমি ddx বিলাক ৰিপ্লেস কৰিব লাগিব তো ইয়াত সো যাই dযাই dx হ'ব দিস তো ঠিকই আছে d2 dx2 হ'ব m omega by h cross যাই মানে স্কয়ার টোটালি নহয় x বাহিৰত আছে yes কিয় এনেকুৱা লৈছো কিয় ফুল টু ডিফাইন ইয়াত তো দেখিলে লাগে যেন টোটাল টু ললে ভাল আছিল
m omega x by h cross equal to xi ললে তো দুটেখিনি xi স্কয়ার হৈ গল হেতু ভালে আছে না কিন্তু সবা অ্যাকচুয়ালি ভালো হোৱা নাই কারণ এই d স্কয়ার xi dx স্কয়ার তে ইয়াত বহালে ddx স্কয়ার ইয়াত সোয়া এটা m omega by h cross সময় আছে তেতিয়া তাত আৰু এটা আহি যাব ঠিক আছে এই স্টেপত গম পাবা কিয় আমি এটো লৈছো কিয় স্কয়ার ৰুটটো আননেসেসারিলি লৈছো ইভেন সিম্পলি xi equal to this time x ললে তো বেটার আছে ন্যাচারাল আছে বা ন্যাচারাল নহয় তোমালোকে আমি চাই আছো যে ইয়াতো একো না থাকে এনেকুৱা টাইপৰ আহিলে ধুনিয়া হ'ব সিম্পলেস্ট হ'ব ঠিক আছে সো ওকে d2 psi dx2 কি হ'ব m omega by h cross d2 psi over d xi2 হ'ব রাইট এন্ড দেন ইয়াত কি হ'ব এটা m omega by h cross এক্সট্রা থাকিব and then xi square right this into this x square so xi square lole this into x square ekhone xi square extra eta m omega by h cross থাকিব okay then amar ki ase psi ase equal to minus 2me oh এইটো এটা নাম এইটো এটা বেটার চুজ করিলে ভালো হয় কি চুজ করব ও e equal to or e equal to half e equal to what can I choose simple form k square no hoy yat kam na hobo etu di let's see standard to not really different form ota aibo ekone চেঞ্জ করে লাভ নাই লেটস সে k yes k equal to m omega square ধরিছে e equal to h cross omega sum epsilon it just rename ঠিক আছে h cross কিবা এটা কনস্ট্যান্ট omega এটা কনস্ট্যান্ট আহিব তো কনস্ট্যান্ট নাম্বার omega k এর পৰা আহিছে সো কনস্ট্যান্ট লগত epsilon দিছো এটা নতুন ভেরিয়েবল তা থুমাই দিছো যাতে আমার লাস্টৰ আনসারটো ধুনিয়া ফর্মুলা আহে অ্যাকচুয়ালি তোমালোকে যদি ই রাখি দিয়া প্রবলেম নাই একো প্রবলেম নাই জাস্ট লাস্টত তোমালোকৰ অলপ হেৰিটো কম হ'ব গোটেই ইকুৱেশ্যনটো মেসি হৈ থাকিব কিয় এটো ললে গম পাবা যে এই h cross omega যে আছে এই সাইডত কাটি কাটি সব h cross omega নোহোৱা হৈ যাব সো সেই কাৰণে তেনেকুৱা ধৰিছো obviously epsilon এটা unknown সো আমি এটো পাৰো okay so epine ki hobo e h cross omega sum epsilon hoi gol ar tolot ki ase eta h cross square ase and psi so m omega gol ঠিক আছে h cross etor square or eta gol h cross gol এদিকে গম পাইছা কিয় এনেকুৱা ধৰাই ভাল হৈছে question ki ddx chain rule ki hoy ddx equal to dxi dx ddxi to etu korisa neki to etu to totally constant ebar m omega h cross olabo square root ase aru ebar m square root ase kis constant noy ইয়াত তো x না মাল্টিপ্লাই হৈ আছে কনস্ট্যান্ট ইয়াত আছে তো মানে কি dxi equal to square root into dx বাহিৰ অলপ এনেকুৱা লিখিলে বেটাৰ আছে জিরো হয় নেকি চেইন রুল আৰু এবাৰ এপ্লাই কৰা আৰু এবাৰ dxi dx স্কয়ার হৈ যাব চেইন রুল এপ্লাই কৰিলে এইটো ফার্স্ট অর্ডার ডেরিভেটিভ
এতিয়া যদি d2 dx স্কয়াৰ কৰিব লাগে তো কি কৰি স্কয়াৰ হৈ যাব এইটোই আহিব and every time m omega by h cross ওলাই আহিব যিকোনো এটা বস্তুৰ ওপৰত এপ্লাই কৰি চোৱা let's say ইয়াত এটা psi আছে তেতিয়া বেটাৰ হ'ব ওকে এবাৰ কৰিছা এতিয়া কি কৰিব লাগে ইয়াত আৰু এটা ddx এপ্লাই কৰা এতিয়া কি হ'ব ফার্স্ট এটোৰ ওপৰত এপ্লাই হ'ব d স্কয়ার যায় dx স্কয়ার দেন এটো থাকি যাব দেন এটো d যায় dx থাকিব and then ইয়াত কি হ'ব ddx of d psi d যায় ওকে এই টার্মটোৰ পৰা আহিব আমাৰ ফার্স্ট টার্ম so basically m omega over h cross sorry square মানে and check করিছনে ddx on this ddx on d psi dx ddx on this d square psi dx square and then this থাকি গল and then this term and this d psi dx and d psi dx this is constant and this is just d psi dx তোমালোকে কি কৰিছা this term ddx on also hetu এটুই আহিব ইন দি এন্ড এটুই এনি মানে সিম্পলি সোয়া এটো ইমান কৰিব নালাগে এটা সিম্পল ফ্যাক্ট তোমার এটা ফাংশন আছে y আৰু এটা ফাংশন আছে ধৰা m into z ন্যাচারালি y যদি এনেকুৱা বাড়ে let's say z যদি some type of বাড়ে m times z বাড়ি থাকিব m y যদি কমে দেন এটো কেনেকুৱা যাব 1/m হয় না তো সিম্পলি কনস্ট্যান্টত এইবিলাক চেইন ৰূল কৰিব লাগে যদি কনস্ট্যান্ট নহয় কনস্ট্যান্ট হলে তো একো প্ৰবলেমই নাই সিম্পলি আমাৰ d2x dx2 কি ইয়াত সিম্পলি কি আছে some constant whatever some a ধৰা ইয়াত m ধৰিছো a ধৰা a যায় হোল স্কয়ার এটো কি হ'ব a স্কয়ার ইয়াত ওলাই আহিব that's it constant না থাকিলে আমাৰ বহুত এগুলা চেইন রুল ফুল কৰি কমপ্লিকেটেড কৰিব লাগে এটো as simple as that so ইয়াত আমাৰ কি actually কি আছে ইয়াত some y equal to কি আছে some a into x এটা তোমার লাগে কি তোমার লাগে d2x dx2 ফাইন রাইট তোমার x2 যদি তে x2 কেনেকুৱা চেঞ্জ হয় 1/a so just ইয়াত 1/a আহিলে তলত আহিলে a ওপৰত যাব এটো যাই হৈ যাব as simple as that just constant হলে যদি constant নহয় তেতিয়া ফুল চেইন রুল ফলো কৰি তোমাৰ চাব লাগিব কেনেকুৱা ধৰা এটো যদি ax নহয় আমি এটা কিবা এটা নন লিনিয়াৰ ট্ৰান্সফরমেশন কৰিছো y equal to some x square into ধৰা e to the power x let's say তেতিয়া কিন্তু dd যায় ইমান সিম্পল নহব
ফুল চেইন ৰুল এপ্লাই কৰি ডেৰিভেটিভবিলাক লৈ লৈ কৰিব লাগিব বাট দিছ ইজ ভেৰি চিম্পল ডিডি এক্স2 আছে এক্স2 হৈ গ'ল চাম 1/a যায় চ' 1/a ইয়াত ওলাব ওপৰত গৈ a হৈ যাব দুবাৰ কৰিলে দুবাৰ আছে স্কোৱাৰ সৰি a স্কোৱাৰ ত' সেইটোৰ স্কোৱাৰ বুজিছা কনভিনচিং তোমাৰ মানে কি হ'ল চোৱা এটা ভেৰিয়েবল আছিল এক্স সেইটোৰ ডাবল ডেৰিভেটিভ এক্সিষ্ট কৰে নন জিৰ' জাষ্ট তুমি কিবা এটা কনষ্টেণ্ট দি এক্সত মাল্টিপ্লাই কৰি অলপ ডিফাৰেণ্ট স্কেল লৈছা এতিয়া হৈ গ'ল এ এক্স এইটো ডাবল ডেৰিভেটিভ জিৰ' হ'ব নেকি এনেকুৱা হ'ব লাগে নেকি অফক'ৰ্ছ নহয় কি হৈছে ইয়াত বস্তুটো হৈছে জাষ্ট এক্স স্কেল আছিল এতিয়া স্কেলটোক তুমি অলপ কনষ্টেণ্টলি মাল্টিপ্লাই কৰি অলপ ষ্ট্ৰেচ কৰি দিছা মানে এক্স এক্সিছ যদি এনেকুৱা আছিল 0 1 এইবিলাক ইম্পৰ্টেণ্ট পইণ্ট একচুৱেলি মেথামেটিকেল চ' আমি ইগন'ৰ কৰিব নোৱাৰোঁ এনেকুৱা আছিল এক্স স্কেল তুমি যদি এই স্কেলটোত এটা 2 দি মাল্টিপ্লাই কৰি দিয়া তেতিয়া স্কেলটো কি হৈ যাব ষ্ট্ৰেচ হৈ যাব ইয়াত 2 হৈ যাব ইয়াত 4 হ'ব ইয়াত 6 হ'ব ইয়াত 8 হ'ব ইয়াত 10 হ'ব অবভিয়াছলি মই এনেকুৱা লিখিছোঁ তাৰ মানে কি ডাবল হৈ ষ্ট্ৰেচ হৈ গৈছে ৰাইট আৰু এইটো যদি লেছ দেন 1 হয় দেন কম্প্ৰেছড হৈ যাব স্কেলটো নাথিং এলছ হেপেন ৰাইট তাৰমানে ডেৰিভেটিভৰটো জাষ্ট চিম্পলি এক্স ভেৰিয়েবলটো কম্প্ৰেছড হৈ গৈছে চ' জাষ্ট কনষ্টেণ্ট যিটো আছে যদি এক্স হয় এ এক্স দেন ডি ডি এক্স 1/a ডি ডি যাই হ'ব তলত আছে ৰাইট অ'কে চ' ফাইনেলি কনভিন্স যেতিয়া হৈছা দেন লেটছ প্ৰচিড কি আছে এতিয়া ইয়াত আমাৰ চিম্পল হৈ গ'ল কাটাকাটি হৈ মাইনাছ চাই স্কুৱেৰ চাই আৰু এইপিনে লৈ আহিছোঁ ধৰা 2 এপচিলন চাই or simply put d square d psi square minus psi square plus 2 epsilon psi equal to 0. Okay. Even now, এইটো Harmonic standard form নহয়. Okay. Okay. Question আছে নেকি? So, এটা ফৰ্মত আহিছে, but it's still not Harmonic standard form. Harmonic standard formত লৈ যাব লাগিলে অলপ টাইম কৰিব লাগিব এইটো ইনফিনিটি ইয়াত জাই স্কোৱাৰ হৈ আছে বহুত ভায়োলেণ্টলি এক্সপ্লোড হৈ আছে এইটো টাইম হৈ এক্সেক্টলি হাৰ্মাইটৰ ফৰ্মত যাব আৰু এটা ভেৰিয়েবল চেঞ্জ কৰিলে বাট এতিয়া এক্সৰ ভেৰিয়েবল চেঞ্জ নহয় এক্সটো জাইত লৈ গৈছোঁ বাই দ্য ৱে এতিয়া কিন্তু চাইটো কি চাই এ ফাংচন অফ জাই হৈ গ'ল হয়নে Psi to psi a function of x আছিল তে psi function of psi equal. Now, so ইয়াত ভালকে লিখি দিলে better. Variable change কৰিছা তো totally. Now next আমাৰ আমি যদি এনেকুৱা ধৰো যে ওকে আমাৰ psi টো যদি this type of হয় into some kind of psi and we can always do that always মানে ধৰা একচুয়ালি তোমাৰ আহিছিল ইন লেটস সে তোমাৰ একচুয়াল ফাংশনটো আহিছিল লেটস সে e to the minus x square ধৰা তুমি সলভ কৰিছিলা কৰাৰ পিছত কি আহিছে তোমাৰ ওয়েভ ফাংশনটো e to the minus সৰি ইয়াত তো যাই আছে সো যাই স্কয়াৰ এনেকুৱা আছে এইটো সো অবভিয়াসলি এইটো তো এনেকুৱা টাইপৰ নহয় বাট হোৱাট উই ক্যান ডু ইয়াত minus half যাই স্কয়াৰ তাত তলত এটা e to the minus half Xi square কৰি দিব পাৰো and then this will become we will say this is chi তাহলে any function ওলালেও আমি তাক এনেকুৱা ফৰ্মত লিখিব পাৰো this is our freedom কাৰণ chi টো unknown আছে সো তেনেকুৱা ফৰ্মৰ আমি কিয় লৈছো যাতে chi টাৰ্মছত আমাৰ এই ইকুৱেচনটো অলপ ধুনিয়া হয় or let's say in a standard ফৰ্মত যায় nothing else can do তুমি যদি ভাবা এইবিলাক নালাগে মই প্ৰথম যেটো ইকুৱেচন আছিল হেইটোই সলভ কৰি এক্সামত দেখাই দিম দেন ফাইন ইউ ক্যান ডু দ্যাট বুঝিছা
প্ৰথম যেনেকুৱা আছিল এইবিলাক এক যাইতো লৈ যাব নালাগে ইভেন ইট চাই এনেকুৱা ফৰ্মৰ ধৰিবও নালাগে যদি পাৰা যদি দম আছে দেন do it solution আহিবই solution আমি কিবা ইয়াত কাই লিখিছো নেকি যাই লিখিছো doesn't matter in the end to x হ'ব লাগিব and x ৰ পৰা আমি যাইত গৈছো সাইত কাইক লৈ গৈছো does not matter in the end psi of x লিখিব লাগিব right so প্ৰথমে যদি এইবিলাক জিমনাস্টিক্স নকৰো directly solve কৰো then fine you can do that but এনেকুৱা কৰিলে হাৰমাইটত যাব so আমি হাৰমাইটৰ সলিউশনটো ইউজ কৰিব পাৰো nothing else কিন্তু একো বেলেগ মোটিভেশন নাই এনেকুৱা হলে দেন তোমালোকে এতিয়া কি কৰিব লাগিব এইটো ডেৰিভেটিভ আৰু এবাৰ ল'ব লাগিব লৈ তাত বহাব লাগিব obviously right so এইটো ডেৰিভেটিভ ফাৰ্স্ট ডেৰিভেটিভ লবা এতিয়া কৰিলে আৰু বহুত টাইম যাব so এইটো ডেৰিভেটিভ ললে আৰু সেকেন্ড ডেৰিভেটিভ ললে কি হয় ডাইৰেক্টলি মই আনসাৰ লিখি আছো স্টেপটো কমপ্লিট কৰিবা এস আই মিন ডেরিভেটিভ তো আর একোটা নাই আমার লাস্টত কাইবিলাক থাকিব লাগিব সো ফার্স্ট আমার ইয়াত কি আছে সেকেন্ড ডেরিভেটিভ টার্ম আছে সো ফার্স্ট ডেরিভেটিভ প্রথমে কৰিব লাগিব কি আহিব এটো ললে লেটস সি ফার্স্ট ডেরিভেটিভ হ'ব মাইনাস জাই e to the power minus half জাই স্কয়ার কাই plus e to the power minus half psi square তলত কাই এইটো আহিব ফার্স্ট ডেরিভেটিভ then again কারণ ইয়াত তো ডাবল ডেরিভেটিভ আছে এটো তো লাগিব so do it again so এতিয়া d2 psi d psi square টার্ম বাই টার্ম চেইন ডেরিভেটিভ লব লাগিব অলপ টাইম লাগিব but it will be like this e to the power minus half next class of কৰি লৈ আইবা যদি কিবা প্রবলেম হয় আমি ইয়াত কৰিম আর নহলে জাস্ট চেক কৰি দিম ঠিক আছে it should come in this form then minus psi e to the minus half psi square into chi then psi e to the power minus half psi square d chi d psi plus e to the minus half psi square d2 chi d psi square এতিয়া লাগিব যেন কি হল এটো তো আৰু বেছি কমপ্লিকেটেড হৈ গল আগতে তো কম টার্ম সিম্পলার আছিল এতিয়া এটো কি হল বাট একচুয়ালি নহয় এটো ইয়াত বহালে এটো বহালে অলপ ক্যান্সেল আউট হৈ ইয়াতো কমন আহিব ক্যান্সেল আউট হৈ ইয়াত তুমি অবিয়াসলি এটো লৈ কই কত বহাব লাগিব এইটোত পুট কৰিব লাগিব রাইট দেন একচুয়ালি ক্যান্সেল আউট হৈ ধুনিয়া ইকুয়েশন এটা আই so then this will go to only equation to whole Harmonic's equation that will become this chi terms of the equation 2 plus 2 epsilon minus 1 chi equal to 0 all common e to the power minus a half psi square half psi square half psi square half psi square সব টার্মৰ পৰা কমন আহিব এন্ড সেই কাৰণে আমি কমন লৈ এইপিনে 0 কৰি দেম obviously when can you do that কেতিয়া আমি কমন লৈ 0 divided by something কৰিব পাৰো যেতিয়া এই বস্তুটো 0 নহয় right 0 divided by 0 নহয় so মানে psi at infinity নহয় at all point e to the power minus half psi square total common আহিব কিন্তু ইয়াত এনেকুৱা থাকিব না এই বস্তু যে ইয়াত 0 divided by 0 কৰো কেতিয়া when this is not 0 নহলে all life of সব problem start হয় যদি 0 by 0 হয়
চাবা 2 = 3 ফি মানুহে প্ৰুফ কৰি দিয়ে 2 = 3 আহি যায় এইটো কেতিয়াবা এটা ষ্টেপ থাকিব য'ত 0/0 1 লিখিছে ওকে আনসোৱা অনলি এট যাই গোইং টু ইনফিনিটি এটো 0 হ'ব বাকি কোনো পয়েন্টত কিন্তু এই ফাংশনটো 0 নহয় সো তার মানে এভরিওয়্যার ইনফিনিটি বাদ দি এভরিওয়্যার এটো নন 0 দেন অফ কোর্স আমি পারো সো এভরিওয়্যার পারো এন্ড देयरफॉर আমার এইটো ইকুয়েশন আহি যাব এন্ড দিস ইজ হার্মাইটস ইকুয়েশন Harmonic differential equation. এইটো আমি এইটো সলভ কৰিম একচুয়ালি ডাইরেক্টলি আনসার ইউজ নকৰো নেক্সট ক্লাছত কেনেকুৱা আমি এইটো সলভ কৰিব পাৰো সিম্পল ওয়েতে আমি চাম এনিৱে হারমনিক অসিলেটর এটা ক্লাছত শেষ হ'ব নালাগে নহলে টু মাচ হৈ যাব বাট কনসেপচুয়ালি নতুন একো নাই এইটো গম পাইছা এভরি স্টেপত কি কৰিব লাগে আমি সো এইটো নোট কৰিছা এই এটলিষ্ট এই স্টেপটো তাত বহাই এই ইকুয়েশনটো তোমালোকৰ আনিব লাগিব নেক্সট ক্লাছত মই চেক কৰিম কপি ঠিক আছে অর এটলিষ্ট স্টার্ট ফ্রম দিস এইটো ইউজ নকৰিবা এইটোৰ পৰা স্টার্ট কৰি ডাবল ডেরিভেটিভ যে এইটো হ'ব এৰো নিজে কৰিবা সো জাস্ট স্টার্ট ফ্রম দিস psi = e to minus half psi square chi of psi এইটো সিঙ্গল ডেরিভেটিভ লবা দেন আৰু এটা ডেরিভেটিভ লবা দেন এইটো লৈ গৈ এই ইকুয়েশনত বহাই সিম্পলিফাই কৰি এইটো আহিব লাগিব এইটো আহি গলে আমাৰ মোস্ট অফ দ্য প্রবলেম সলভড ওকে সো প্রবলেমস কি হইছে কোৱাচোন এটা হল হ্যান্ডরাইটিংৰ কাৰণে নোটসটো মানে ইউজফুল নহয় সেকেন্ডলি হল লেকচার নোটস আছে লেকচার ভিডিওস আছে তারপৰা চাই আমাৰ মোৰ নোটসত এক্সাক্ট ওয়ার্ডবিলাক বুজিব নালাগে তো এক্সাক্ট ওয়ার্ডবিলাক নুবুজিলে হ'ব ট্রাই কৰিবা যে এটা কি হ'ব পাৰে ওৰে ম্যাথমেটিক্সটো ঠিক আছে ইয়াত অলপ কি লিখিছো রাফলি এটা বুজিলে হল ওকে যেনেকুৱা ফাৰ্মাসিয়ে বুজি যায় ডক্টৰে কি লিখিছে